নমস্কাৰ এতিয়া সৰ্বত্ত অসমীয়াৰ শ্মশানত শব্দাহৰ বাবে জ্বলে সৰু বৰ গাড়ীৰ টায়াৰ অসমৰ অসমীয়াই কম সময়ত বৰষুণৰ বতৰত আৰু বানপানীৰ সময়ত শুকান শৰীৰ অভাৱত গাড়ীৰ টায়াৰেই বহুসংখ্যক নিজৰ জন্মদাত্ৰী পিতৃ মাতৃৰ অন্তষ্টিক্ৰিয়া সম্পন্ন কৰে যিটো সময়ত হিন্দুৰ শাস্ত্ৰৰ মতে বৃদ্ধ পিতৃ মাতৃৰ আত্মাৰ সদগতিৰ বাবে দাহ কৰিব লাগে চন্দন কাঠেৰে এইখিনিতে এষাৰী কবিতা মনলৈ আহে চন্দন কাঠৰ চিতা জ্বলাই বুকুৰ জেপেলালেযোৰ যদিও চন্দন কাঠৰ অভাৱত সাধাৰণ কাঠ আৰু বাঁহৰ শৰীৰে চলি আছিল সকলো ঠিকেই আছিল হঠাৎ গাড়ীৰ টায়াৰে শৰীৰ ঠাই অধিকাৰ কৰি সপ সৎকাৰ নিয়ম নীতিক কৰিছে উপলোগা লগতে পৰম পূজনীয় পিতৃ মাতৃৰ শেষ মুহূৰ্তৰ বাবে সু শৰীৰটো পবিত্ৰকৰণৰ বাবে অগ্নিদেৱৰ ওচৰত এটুকুৰা চন্দনৰ কাঠ নিদি গোটাই দিয়াটো আমি অনুভৱ নকৰাকৈয়ে কৰি আছোঁ এক ক্ষমাৰ যোগ্য নোহোৱা অনিয়ম হিন্দু শাস্ত্ৰৰ নিয়ম নীতিত এনে কোনো অনিয়মৰ উল্লেখ নাই বাকীবোৰ উত্তৰ সমগ্ৰ অসমবাসীৰ বাবে এৰিলোঁ আপোনালোকৰ বিচাৰ বিবেচনা কমেণ্টছ কৰি জনাব ধন্যবাদ নমস্কাৰ